নমস্কাৰ বন্ধুসকল আশা কৰিছোঁ আপোনালোক সকলোৱে কুশলে আছে আছাম হিষ্ট্ৰীৰ ওপৰত যোনটো মই কম্প্ৰিহেঞ্চিভ ভিডিঅ' কৰ্চ বনাই আছোঁ সেইটোৰ আজি সাত নম্বৰ পাৰ্টটো আৰম্ভ কৰিবলৈ লৈছোঁ আৰু আমি ডিচকাশ্যন কৰি আছিলোঁ মিডিয়াবেল আছাম হিষ্ট্ৰীৰ ওপৰত আৰু মিডিয়াবেল আছাম হিষ্ট্ৰীৰ আমি আহোম ডাইনেষ্ট্ৰীৰ ওপৰত ডিচকাশ্যন কৰি আছিলোঁ আৰু আমি লাষ্ট ভিডিঅ'টোত আহোম ডাইনেষ্ট্ৰীৰ চক্ৰধ্বজ সিঙলৈ ডিচকাশ্যন কৰিছোঁ আজি আমি চক্ৰধ্বজ সিঙৰ পিছৰ কেইজনমান ইম্পৰ্টেণ্ট ৰজাৰ কথা ডিচকাশ্যন কৰিম এইখন আহোম কিংডমৰ মেপ হয় ইয়াতে আপোনালোকে চাব পাৰে যে তেতিয়াৰ টাইমত কোন কোন ঠাই আহোম কিংডমৰ আণ্ডাৰত আছিলে আৰু আহোম কিংডমৰ যোনটো বৰ্ডাৰ আছিলে সেইটো ক'ৰ পৰা ক'লৈ আছিলে ছ' চক্ৰাধ সিঙৰ পিছত যোনজন ইম্পৰ্টেণ্ট ৰজাই আহোম কিংডমত ৰুল কৰিছিলে সেইজন আছিলে উদয় আদিত্য সিংহ আৰু উদয়াদিত্য সিংহৰ আহোম নেম আছিলে শূন্যত ফা আৰু উদয় আদিত্য সিংহই ছিক্সটিন ছিক্সটি নাইন টু ছিক্সটিন চেভেণ্টি থ্ৰী এ ডিলৈ আহোম কিংডমত ৰুল কৰিছিলে আৰু তেখেতৰ টাইমতে আহোম আৰু মোগলৰ মাজত আটাইতকৈ ফেমাছ যুদ্ধখন হৈছিলে আৰু সেইখন আছিলে শৰাইঘাটৰ যুদ্ধ আৰু সেইখন হৈছিলে ছিক্সটিন চেভেণ্টি ওৱান এ ডিত আৰু মোগল আৰ্মীক যোনে লীড কৰিছিলে সেইখন যুদ্ধত আৰু সেইজন আছিলে ৰাজা ৰাম সিং আৰু আহোম আৰ্মীক লীড কৰিছিলে লাচিত বৰফুকন আৰু অতন বুঢ়াগোহাঁই আৰু আমি সকলোৱে জানো যে সেই যুদ্ধখনত আহোমসকলে মোগলক পৰাস্ত কৰিছিলে আৰু আহোমসকলে ডিফাৰেণ্ট ডিফাৰেণ্ট টেকটিক ইউজ কৰি মোগলক পৰাস্ত কৰিবলৈ সক্ষম হৈছিলে যেনেকুৱা গৰিলা টেকটিক্ চাইক'লজিকেল ৱাৰফেয়াৰ মিলিটাৰী ইণ্টেলিজেঞ্চ শৰাইঘাটৰ যুদ্ধৰ কেইদিনমান পিছতে লাচিত বৰফুকোনৰ মৃত্যু হৈছিলে আৰু লাচিতৰ যোনটো সমাধি ক্ষেত্ৰ আছে সেইটো আছে শলংগাপাৰ আৰু সেইটো বনাইছিলে উদয়াদিত্য সিংহই ছিক্সটিন ছেভেণ্টি টু এডিত উদয় আদিত্য সিংহৰ পিছত যোনজন ৰজাই আহোম কিংডমত ৰুল কৰিছিলে সেইজন আছিলে চুলিকফা আৰু চুলিকফাৰ যোনটো হিন্দু নেম আছিলে এইটো আছিলে ৰত্নধ্বজ সিংহ আৰু চুলিক ফাই ছিক্সটিন চেভেণ্টি নাইন টু ছিক্সটিন এইট্টি ওৱান এদিলৈ আহোম কিংডমত ৰুল কৰিছিলে আৰু তেখেতক ল'ৰা ৰজা হিচাপেও জনা গৈছিলে কাৰণ তেখেত চৈধ্য বছৰ বয়সতে আহোম কিংডমৰ ৰজা বনাইছিলে আৰু তেখেতক ৰজা বনাইছিলে তেতিয়াৰ টাইমৰ এজন কুটিল মন্ত্ৰী লালুখলা বৰফুকনে আৰু ল'ৰা ৰজা একচুৱেলি নামতহে ৰজা আছিলে কিন্তু আহোম কিংডমৰ যিটো এডমিনিষ্ট্ৰেচন আছিলে সেইটো লালুখলা বৰফুকনে তেতিয়াৰ টাইমত চলাইছিলে আৰু ল'ৰা ৰজাৰ নাম লৈ লালুসলা বৰফুকনে আহোম ডাইনেষ্টিৰ ডিফাৰেণ্ট ক্লেনৰ প্ৰিন্সেছবোৰক হত্যা কৰিছিলে আৰু কিছুমানক পংগও কৰি দিছিলে লালুসলা বৰফুকন আৰু ল'ৰা ৰজাই মেলি তেতিয়াৰ টাইমৰ এজন বহুত প্ৰভাৱশালী মন্ত্ৰীক হত্যা কৰিছিলে আৰু সেইজন আছিলে অটন বুঢ়াগোহাঁই কাৰণ অতন বুঢ়াগোহাঁইৰ কাৰণে লালুখোলা বৰফুকন আৰু ল'ৰা ৰজাই বহুত বাধা বিঘিনিৰ সন্মুখীন হ'ব লগা হৈছিলে লালুখোলা বৰফুকন অলছ' ট্ৰাইড টু মাৰ্ডাৰ গদাপানী বাট হি ফেইল লালুখোলা বৰফুকনে গদাপানীকো হত্যা কৰিবলৈ চেষ্টা কৰিছিলে বাট গদাপানী সময়ত আহোম কিংডম এৰি পলাই যাবলৈ সক্ষম হৈছিলে আৰু পিছত লালুখোলা বৰফুকন আৰু ল'ৰা ৰজাৰ যেতিয়া মৃত্যু হৈছিলে তেখেতে ঘূৰি আহিছিলে আৰু আহোম কিংডমৰ ৰজা বনিছিলে হাও এভাৰ লালুখলা বৰফুকন মিট ডেট ইন দ্য হেণ্ড অফ হিজ অ'ন গাৰ্ডছ ফুটিয়া ডেকা অগোমা কছাৰী মাধৱ তামুলী বাট পিছত লালুখলা বৰফুকন তেখেতৰ নিজৰ গাৰ্ডৰ হাততে এচেচিনেট হয় আৰু সেই গাৰ্ডকেইজনৰ নাম আছিলে ফুটীয়া ডেকা অগোমা কছাৰী আৰু মাধৱ তামুলী ল'ৰা ৰজাৰ মৃত্যুৰ পিছত গদাবানীয়ে আহোম কিংডমত ঘূৰি আহিছিলে আৰু তেখেতে নেক্সট আহোম কিংডমৰ ৰজা বনাইছিলে আৰু তেখেতৰ হিন্দু নেম আছিলে গদাধৰ সিংহ আৰু তেখেতৰ আহোম নেম আছিলে ছুফাফা আৰু গদাধৰ সিংহই ছিক্সটিন এইট্টি ওৱান টু ছিক্সটিন নাইণ্টি ছিক্স এদিলৈ আহোম কিংডমত ৰুল কৰিছিলে আৰু তেখেতে তুংখুনীয়া ক্লেনৰ পৰা বিলং কৰিছিলে আৰু গদাধৰ সিংহই আহোম কিংডমৰ কেপিটেল বৰপোলাত এষ্টাব্লিছ কৰিছিলে আৰু গদাধৰ সিংহ টাইমতে আহোম আৰু মোগলৰ মাজত আন এখন ফেমাছ যুদ্ধ হৈছিলে সেই যুদ্ধখনৰ নাম আছিলে বেটল অৱ ইটাকুলী আৰু সেইখন যুদ্ধ ছিক্সটিন এইট্টি টু এডিত হৈছিলে আৰু সেইখন যুদ্ধটো আহোমসকলে মোগল মোগলক পৰাস্ত কৰিবলৈ সক্ষম হৈছিলে গদাধৰ সিংহই উমানন্দ টেম্প'লটো কনষ্ট্ৰাক্ট কৰিছিলে আৰু এটা ৰাস্তাও তেখেতে কনষ্ট্ৰাক্ট কৰিছিলে সেই ৰাস্তাটোৰ নাম আছিলে ধোদৰ আলী আৰু সেই ৰাস্তাটো গোলাঘাটৰ পৰা ডিব্ৰুগড়লৈ আছিলে গদাধৰ সিংহই তেতিয়াৰ টাইমত আহোম কিংডমত এটা লেণ্ড ছাৰ্ভে কণ্ডাক্ট কৰিছিলে বাট তেখেতে সেইটো কমপ্লিট কৰিব নোৱাৰিলে আৰু সেইটো পিছত কমপ্লিট কৰিছিলে তেখেতৰ পুতেক ৰুদ্ৰসিংহই দ্য আৰ্লিয়েষ্ট ন'ন কপাৰ প্লেট ৰেকৰ্ডিং গ্ৰান্ত অফ লেণ্ড বাই আহোম কিং টু দ্য ব্ৰাহ্মীণছ ডেটেড ফ্ৰম দ্য পিৰিয়ড অফ গদাদৰ সিংহ আটাইতকৈ পুৰণি যোনখন কপাৰ প্লেট ইনছক্ৰিপশ্যন আছিলে য'ত আহোম ৰজাসকলে ব্ৰাহ্মীণবোৰক মাটি দান কৰাৰ কথা লিখা আছে সেইখন গদাধৰ সিঙৰ টাইমৰে আছিলে গদাধৰ সিংহৰ পিছত যোনজন আহোম ৰজাই আহোম কিংডমত ৰুল কৰিছিলে সেইজন আছিলে ৰুদ্ৰসিংহ আৰু ৰুদ্ৰসিঙৰ যোনটো আহোম নেম আছিলে সেইটো আছিলে চুক্ৰুম্ফা আৰু ৰুদ্ৰসিংহই ছিক্সটিন নাইনটি ছিক্স টু ছেভেনটিন ফ'ৰটিন এটিলৈ আহোম কিংডমত ৰুল কৰিছিলে আৰু তেখেত যোগদাধৰ সিংহ আৰু জয়মতীৰ পুতেক আছিলে আৰু তেখেতে নিজৰ মাতৃৰ স্মৃতিত এটা পুখুৰী খান্দিছিলে সেই পুখুৰীটোৰ নাম আছিলে জয়সাগৰ যোনটো শিৱসাগৰত আছে আৰু জয়সাগৰৰ পাৰতে তেখেতে জয়বিদৌল কনষ্ট্ৰাক কৰিছিলে এস্টাবলি কিংডম কিংড এট রংপুর আরেকটা আহোম কিংডমর যদি ক্যাপিটেল আসে সেইটা রংপুরত এস্টাব্লিশ করেছিল ফার্স্ট আহম কিং টু সেলিব্রেট বিহু এন্ড গেভ রয়েল পেট্রনেস টু বিহু তখে ফার্স্ট রজা আছিলে যোনে বিহু সেলিব্রেট করেছিলেন আর বিহুক রজা করিয়া একটা মর্যাদা দিয়েছিল ফেমাশ নামডাং হিলর শাকও কনস্ট্রাক্ট করেছিলভেন্টিন জিরো থ্রি এডিট ৰুদ্ৰসিঙই বাঁহেৰে সজোৱা যোনটো ৰংঘৰ আছিলে সেইটো কনষ্ট্ৰাক্ট কৰিছিলে বাট যোনটো কংক্ৰিটৰ ৰংঘৰ যোনটো এতিয়াও প্ৰেজেণ্ট আছে শিৱসাগৰত সেইটো প্ৰমত্ব সিংহই বনাইছিলে বাট বাঁহেৰে যোনটো ফাৰ্ষ্ট ৰংঘৰ সজা হৈছিলে সেইটো ৰুদ্ৰসিংহই বনাইছিলে আৰু ৰুদ্ৰসিংহই দুটা ফেমাছ ৰোড কনষ্ট্ৰাক্ট কৰিছিলে এটা আছিলে মেটেকা আলি নেক্সটটো আছিলে খৰিকটীয়া আলি ৰুদ্ৰসিংহই ক্ৰিয়েট কৰা কেইটামান প'ষ্ট হ'ল গায়ন বৰুৱা দেন কুকুৰা চোৱা বৰুৱা আৰু গায়ন বৰুৱাই আহোম কিংডমত মিউজিক আৰু ডান্স চোৱা চিতা কৰিছিলে আৰু কুকুৰা চোৱা বৰুৱাই আহোম কিংডমত খেলা ধূলা চোৱা চিতা কৰিছিলে আৰু ৰুদ্ৰসিংহই কিছুমান অফিচিয়েলছো ক্ৰিয়েট কৰিছিলে যেনেকুৱা কাকতি কটকী দলৈ বৈৰাগীজ কাকতিসকল আছিলে মেছেঞ্জাৰ দলৈসকল আছিলে যোনে এষ্ট্ৰলজি প্ৰেক্টিচ কৰিছিলে বৈৰাগীজসকল আছিলে স্পাই আৰু কটকীসকল আছিলে ৰাইটাৰ ৰুদ্ৰসিঙৰ কোৰ্টত এজন ফেমাছ ব্যক্তি আছিলে সেইজন ব্যক্তিৰ নাম আছিলে ৰামনাৰায়ণ চক্ৰৱৰ্তী আৰু তেখেতক কবিৰাজ চক্ৰৱৰ্তী বুলিও জনা গৈছিলে আৰু তেখেতে গীত গোবিন্দক অসমীয়ালৈ ৰূপান্তৰিত কৰিছিলে দেন ব্ৰহ্মাৰ বৈৱৰ্ত পুৰাণ আৰু শকুন্তলা কাব্যকো অসমীয়ালৈ ৰূপান্তৰিত কৰিছিলে আৰু তেখেতে শংকাসুৰ বধ বুলি এখন এপিকো কম্প'জ কৰিছিলে উদয়াদিত্য সিংহ আৰু ৰুদ্ৰসিংহৰ মাজৰ ইম্পৰ্টেণ্ট ৰজাকেইজনমানৰ কথা আমি ডিছকাশ্যন কৰিলোঁ ইয়াৰ নেক্সট ভিডিঅ'টোত আমি ৰুদ্ৰসিংহৰ পিছৰ ইম্পৰটেণ্ট কেইজনমান ৰজাৰ কথা ডিছকাশ্যন কৰিম এতিয়া আমি কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাশ্যন কৰিম ইয়াৰ ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল আহোম কিং নৌন এজ ল'ৰাৰ ৰজা ৰত্নধ্বজ সিংহক ল'ৰা ৰজা হিচাপেও জনা গৈছিলে নেক্সট কুৱেশ্যনটো হ'ল বেটেল অফ শৰাইঘাট টু ক্লেছ ইন আৰু শৰাইঘাটৰ যুদ্ধ হৈছিলে ছিক্সটিন চেভেণ্টি ওৱানত আৰু তেতিয়াৰ টাইমত আহোমৰ ৰজা আছিলে উদয়াদিত্য সিংহ নেক্সট কুৱেশ্যনটো হ'ল হু লীড মোগল আৰ্মি ডিউৰিং দ্য বেটেল অফ শৰাইঘাট আৰু মোগল আৰ্মীক শৰাইঘাটৰ যুদ্ধত ৰাজা ৰাম সিঙে লীড কৰিছিলে নেক্সট কুৱেশ্যনটো হ'ল লাচিত বৰফুকন ডাইড ইন আৰু লাচিত বৰফুকনৰ মৃত্যুও ছিক্সটিন চেভেণ্টি ওৱানত হৈছিলে লাচিত মৈদাম ইজ লকেটেড এট আৰু লাচিত মৈদাম হলংগাবাৰত আছে হলংগাবাৰ যোৰহাটত আছে আৰু সেইটো কনষ্ট্ৰাক কৰিছিলে উদয়াদিত্য সিংহই ইন ছিক্সটিন চেভেণ্টি টু এডিট গদাধৰ সিংহ বিলং টু হুইটছ ক্লেন গদাধৰ সিংহ তুমখুনীয়া ক্লেনৰ পৰা বিলং কৰিছিলে নেক্সট কুৱেশ্যনটো হ'ল গদাধৰ সিংহ মেড আহোম কেপিটেল এট আৰু গদাধৰ সিংহই আহোমৰ কেপিটেল বৰকোলাত এষ্টাব্লিছ কৰিছিলে নেক্সট কুৱেশ্যনটো হ'ল বেটেল অফ ইটাকুলী টু প্লেচ ইন আৰু বেটেল অফ ইটাকুলী হৈছিলে ছিক্সটিন এইট্টি টুত আৰু তেতিয়াৰ টাইমত ৰজা আছিলে গদাধৰ সিংহ উমানন্দ টেম্পল ৱাজ কনষ্ট্ৰাক্টেড বাই আৰু উমানন্দ টেম্পুল গদাধৰ সিংহই কনষ্ট্ৰাক কৰিছিলে ৰুদ্ৰসিংহ মেড আহোম কেপিটেল এট আৰু ৰুদ্ৰসিংহই আহোমৰ কেপিটেল রংপুরত এস্টাব্লিশ করেছিলেন নেক্স কোয়েশনটা হল জয়দোল এন্ড জয়সাগর ওয়াজ কনস্ট্রাক্টেড বাই আর জয়দোল আর জয়সাগর রুদ্রসিংহ কনস্ট্রাক্ট করেছিল তেখেতৰ মাক জয়মতীর স্মৃতিত নেক্সট কোয়েশনটা হল নামদাং স্টোন ব্রিজ ওয়াজ কনস্ট্রাক্টেড বাই আর নামদাং যখন শিলর শাকু আছে সেইখান কনস্ট্রাক্ট কৰিছিলে রুদ্রদয় সিংহ ইন সেভেন্টিন জিরো থ্রি হু ক্ৰিয়েটেড প'ষ্ট গায়ন বৰুৱা এণ্ড কুকুৰাচোৱা বৰুৱা আৰু এই দুটা পোষ্ট ক্ৰিয়েট কৰিছিলে ৰুদ্ৰসিংহই যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰি দিব আৰু যদি মই এই ভিডিঅ'টোত কিবা ইনফৰমেশ্যন ভুলকৈ প্ৰেজেণ্ট কৰিছোঁ তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাই দিব এই ভিডিঅ'টো আপোনালোকৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ